নমস্কাৰ মই প্ৰশান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি যিখিনি গছ যিটো উদ্ভিদ মই আপোনালোকক চিনাকি দিব খুজিছোঁ এইটো আন একো নহয় এইটো হ'ল ফাৰ্ন বা এইটো ঢেকীয়া জাতীয় উদ্ভিদ কাৰণ ইয়াক আমি দেখা যায় যিবোৰ বৰ্ষাৰণ্যত বেছিকৈ হোৱা দেখা যায় বা পাহাৰৰ ঢালত বা ইয়াত হোৱা দেখা যায় তো ভাবোঁ যে অসমৰ জলবায়ুৰ কাৰণে বিশেষকৈ গ্ৰামাঞ্চলত বা অকণমান গছ গছনি থকা অঞ্চলৰ কাৰণে এটা অতি উত্তম উদ্ভিদ আমি মেইনটেইন কৰিব পৰা কাৰণ আটাইতকৈ দৰকাৰী কথা ইয়াৰ যিটো বেছিক ৰিকুৱাৰমেণ্ট সেইটো হ'ল গৰম হিউমিড এটা ক্লাইমেট লাগে আৰু ইয়াক আমি সেমেকা ক্লাইমেট এটা লাগে কিন্তু টেম্পাৰেচাৰ লাগে 20 ডিগ্ৰী বা 30 ডিগ্ৰীৰ ভিতৰত ইয়াৰ ছাষ্টেইনেবিলিটি খুব ভাল হয় ভাল ধৰণে জীয়াই থাকিব বিচাৰে ঠাণ্ডা হ'লে অসুবিধা 20 ডিগ্ৰীতকৈ তল হ'লে অকণমান অসুবিধা বা 30 ডিগ্ৰীৰ ওপৰৰ টেম্পাৰেচাৰ হ'লেও অসুবিধা এতিয়া কথা হ'ল মোৰ ওচৰত যিকেইটা ফাৰ্ন আছে মই গোটেইকেইটা নাম ক'ব নাজানো বা মোৰ ধ্যানত নাই তথাপিতো মই যিকেইটা চিনি পাওঁ এইটো হ'ল বষ্টন ফাৰ্ন এইটো হ'ল কোব্ৰা ফাৰ্ন আৰু সেইফালে আমাৰ বাৰ্ডনেছ ফাৰ্ন আছে তাৰ ভিতৰত আমাৰ বিভিন্ন ধৰণৰ উদ্ভিদ ইয়াত আছে এই গোটেই উদ্ভিদখিনি এটা বেছিক কেইটামান ৰিকুৱাৰমেণ্ট আছে কেইটামান বস্তু ইয়াত লগা থাকে যিকেইটা বস্তু মই ভাবিছোঁ আজি আপোনালোকৰ লগত আলোচনা কৰি দিওঁ তো প্ৰথমতে আহোঁ ইয়াৰ পটৰ কথাটো পাত্ৰৰ কথাটো আমি আহোঁ যিহেতু আপুনি জানে যে ঢেকীয়া জাতীয় উদ্ভিদত কোনো টেপ ৰুট নাথাকে বা আপুনি ঘাই শিপা আমি নাপাওঁ গতিকে ইয়াত যিটো তাৰ শিপা দিলে পথালিকৈ যায় গতিকে তাৰ যিটো পট সাধাৰণতে পাত্ৰটো অকণমান ডাঙৰ হোৱা দৰকাৰ বা বহল হোৱা দৰকাৰ উদাহৰণস্বৰূপে মই দেখুৱাব খুজিছোঁ যে আমাৰ তাত যিবোৰ আমি 12 বা 14 ইঞ্চি আমাৰ যিটো ডাঙৰ পট থাকে এনেকুৱা পট আপোনাৰ বেছি আইডিয়েল কাৰণ ইয়াৰ ডেপথটো কম কিন্তু বহলটো বেছি ইয়াত আপোনাৰ বহল হ'বলৈ সি সুবিধা পায় দ্বিতীয়তে মই যিটো কথা ক'ব খুজিছোঁ এইটো হ'ল আপোনাৰ ঠাই নিৰ্বাচন কেনেকুৱা জেগাত হ'ব সাধাৰণতে ডাঙৰ গছৰ ছাঁত বা তলত ই বেছি ভাল হয় কাৰণ ইয়াক ব্ৰাইট জেগা এটা লাগে কিন্তু ডাইৰেক্ট ছানলাইটৰ পৰা আঁতৰাই থ'ব লাগিব যেনে আমি ঘৰৰ চুকত থওঁ য'ত আমি ডাইৰেক্ট দেখোঁ যে ৰ'দ নপৰে কিন্তু তাত সেমেকা জেগা হৈ থাকে বৰষুণৰ পানীও কেতিয়াবা পৰে অথচ ঘৰৰ ছাঁও পৰে এনেকুৱা জেগাত আপুনি ৰাখিব পাৰে আৰু তাত খুব ভাল পাৰফৰ্ম কৰে যেনে আপুনি দেখিছে বাৰ্ডনেছ ফাৰ্নটো দেখিছে অত্যন্ত সুন্দৰ ৰঙেৰে সৈতে অতি সুন্দৰ চেহেৰা আহি হৈ আছে অনলি বিকজ তাক ৰখা জেগাটো খুব ভাল হোৱাৰ কাৰণে সি তেনেকৈ পাৰফৰ্ম কৰি আছে তাৰপিছৰ ঘটনাটো হ'ল প্ৰায়খিনি ফাৰ্নতে আপোনাৰ ছইলৰ দৰকাৰ হয় কিন্তু এটা ফাৰ্ন বিশেষকৈ মই আপোনালোকৰ এটা ফাৰ্ন চিনাকি কৰি দিওঁ এইটো হ'ল ষ্টেগ হৰ্ণ ফাৰ্ন এইটো গছৰ আপোনাৰ ডালত ইউলমি থাকে ইয়াৰ শিপাৰ পৰা উশাহ লয় ইয়াক আপোনাৰ পটত ৰখাৰ প্ৰয়োজন অনুভৱ নহয় কিন্তু তাৰ বাদে বাকী যিখিনি ফাৰ্ন আছে আমি গোটেইখিনি আমি মাটি ৰাখিব পাৰোঁ তেনেহ'লে হ'বলৈ হ'লে আপোনাৰ হ'লেও পাত সাৰ যেনে মই ৰাখিছোঁ ইয়াত পাত সাৰ আপোনালোকে দেখিছে এনেকুৱা পাত পচা সাৰ আমি দিওঁ ইয়াত আপুনি 25% আপুনি দিব পাৰে তাৰ লগত আপুনি কোকোপিট দিব পাৰে 25% আৰু চেণ্ডি চইল আপুনি দিব পাৰে 25% আৰু ৰেগুলাৰ চইল আপুনি 25% দিব পাৰে খালি এটা কথা দৰকাৰ যাতে পানীটো ড্ৰেইন হৈ সহজে গুচি যায় এতিয়া বহুতে দেখা যায় এই গছত মালচিং কৰে মানে তাৰ দাঁতিত পানীটো ৰিটাৰ্ণ পানীটো ধৰি ৰাখিবৰ কাৰণে নাৰিকলৰ টুকুৰা কৰি দিয়ে বা কোকোপিটো বহুতে দি থয় পানী ইয়াক সঘনাই লাগে কাৰণ এইটো যদি মই কৈছোঁৱে যে পাহাৰৰ ঢালনত হোৱা বস্তু বা আপোনাৰ বৰ্ষাৰণ্যত হোৱা যিটো গছ গতিকে ইয়াক আপুনি পানীৰ ৰিকুৱাৰমেণ্টটো খুব বেছি লাগে কিন্তু এটা কথা পানী কেতিয়াও ইয়াত জমা হৈ থাকিব নালাগে বিশেষকৈ আপুনি স্প্ৰিংকলাৰ দিব পাৰে বা আপুনি স্প্ৰেয়াৰো দি দিব পাৰে পানী তাত কোনো অসুবিধা নাই খালি পানীটো ৰিটাৰ্ণ ৰৈ থাকিব নালাগে গুৰিত কেতিয়া পানী জমা হৈ থাকিব নালাগে কাৰণ এই গছটো তেনেকুৱাকৈ বনোৱাই নাই পাহাৰৰ ঢালত যিটো আপোনাৰ পৰিৱেশ থাকে ডেট মিনছ পানী ৰেগুলাৰ পায় কিন্তু পানী কেতিয়াও ৰিটাৰ্ণ হৈ নাথাকে বা একেবাৰে শুকাই নাযায় সেই দুটা অৱস্থা ইয়াক লাগে শুকাই যোৱাৰ লগে লগে আমি চাব লাগে যাতে গুৰিটো শুকাই গৈছে নেকি যদি শুকাই গৈছে তাক ৰেগুলাৰ আমি পানী দিব পাৰোঁ আৰু এটা আপোনালোকে কৰিব পাৰে সাৰৰ ক্ষেত্ৰত মই কৈছোঁ আমি কোনো কেমিকেল সাৰ ইয়াত প্ৰয়োগ নকৰোঁ মই আগতেও আপোনাক কৈছোঁ আমি ইয়াত প্ৰয়োগ কৰোঁ অৰ্গেনিক মেনিয়ৰ ডেট মিনছ আপুনি কম্প'ষ্ট মেনিয়ৰ দিব পাৰে বা গোবৰৰ পানী ঘোল বনাই পেলাই আপুনি সেই সাৰ হিচাপে আপুনি ব্যৱহাৰ কৰিব পাৰে খালি পচা গোবৰ হ'ব লাগে বা নহ'লে আমি কিছু ক্ষেত্ৰত কি কৰোঁ ভাৰ্মি কম্প'জৰ পানীটো আমি ভাৰ্মি কম্প'জ অলপ পানী তিয়াই পেলাই তাৰ যিটো পানী ভাৰ্মি কাষ্ট সেইটো আমি ইয়াত পেলাই দিব পাৰোঁ ভাৰ্মি কাষ্ট হিচাপে দিব পাৰোঁ বা তেনেকুৱা আমি তাৰ পানীখিনি ইয়াত গুলি পেলাই আমি পাতলৈকে দিব পাৰোঁ বা মই নহ'লে আমাৰ এই যিটো পাত সাৰ আমি দিলোঁ এনেকুৱা আমি দিওঁ কেমিকেল সাধাৰণতে দিয়া ইয়াত দেখা নাযায় গতিকে সেই কথাটো সাৱধান হ'বলগীয়া আছে বিশেষ কৰিবলগীয়া একো নাই খালি এটাই কথা আপুনি যদি ৰ'দৰ পৰা আঁতৰাই ৰাখিব পাৰে তেনেহ'লে গছকেইজোপা খুব সুন্দৰকৈ আমাৰ ক্লাইমেটত ছাৰ্ভাইভ কৰে আৰু দেখিবলৈ অত্যন্ত সুন্দৰ আৰু ঘৰখন সুন্দৰ কৰি ৰাখে ইয়াৰ পাছৰ কথাটো হ'ল প্ৰপগেট কেনেকৈ হয় বাঢ়ে কেনেকৈ সাধাৰণতে বাৰিষা যেতিয়া হোৱা যায় দেখা যায় যেনেকৈ আপুনি এইটো আপুনি বষ্টন ফাৰ্নটো আমি দেখিছে ইয়াত অলৰেডি আপোনাৰ ইয়াত বাঢ়িবলৈ আৰম্ভ কৰিছে ইয়াত পোখা ওলাবলৈ আৰম্ভ কৰিছে ইয়াত বাৰিষা ইয়াক আপুনি আঁতৰাই লৈ পেলাই মাটিখিনিৰ পৰা উলিয়াই তাক সহজে আপুনি ভগাই দিব পাৰে আৰু বাৰিষা আটাইতকৈ আইডিয়েল টাইম আপোনালোকে কৰাৰ ইয়াৰ ভিতৰত মই কেইটামান ফাৰ্ন আপোনালোকক দেখুৱাই থওঁ যিকেইটা আপুনি এটা মন ৰাখিব বিশেষকৈ এই ফাৰ্নটো বা আপোনাৰ এইকেইটা ফাৰ্ন একেবাৰে ৰ'দ সহ্য নকৰে মই চাইছোঁ ইয়াত মানে ডাইৰেক্ট ছানলাইট যদি অলপো পৰে সি দেৰি গুচি যায় গতিকে সেই কথাটো আপোনালোকে মন কৰিবলগীয়া চাব এই কথাটো আপোনালোকে সদায় চকু দি থাকিবলগীয়া কথা এটা থাকে আৰু ইয়াৰ অৱশ্যে এটা কথা এই গোটেইখিনি ফাৰ্ন আমি সদ্যহতে আমি দিব পৰা অৱস্থাত নাই এইকেইটা কথা আপোনালোকে যদি মন কৰে মই ভাবোঁ যে ঢেকীয়া জাতীয় উদ্ভিদ আপোনালোকে খুব সুন্দৰকৈ ৰাখিব পাৰিব আৰু বাৰ্ডনেছ ফাৰ্নটো মই নকওঁৱেই অত্যন্ত সুন্দৰ ফাৰ্ন আৰু এইটো কোব্ৰা ফাৰ্ন যিটো লাষ্ট ইয়েৰ আমি ইয়াত এৱাৰ্ডো পাইছোঁ এই ফাৰ্নটোৰ পৰা গতিকে এই ফাৰ্নকেইটা আপুনি এনেকৈ যদি ৰাখে মই ভাবোঁ আপোনাৰ ঘৰখন অত্যন্ত সুন্দৰ হৈ থাকিব আৰু ঘৰখনো দেখিবলৈ ধুনীয়া হৈ থাকিব